আরম্ভ হয় বিশ্বত ভারত হয় বিশ্বত অর্থনৈতিকভাবে হোক রাজনৈতিকভাবে হোক সামাজিকভাবে যে পরিবর্তন চলি আছে কেউ পিছিয়ে হয়ে থাকবে না কারণ পিছিয়ে অলরেডি অ্যাক্সেপ্টেড দ্য গ্লোবাল ইকোনমি এনে পরিস্থিতি পরিপ্রেক্ষিত একবিংশ শতিকাৰ দ্বিতীয় ভাগত আটাইতকৈ সৌভাগ্যৱান বিষয়টো হৈছে যে আমাৰ ভাৰতবৰ্ষই যিখন G20 যিটো এছ'চিয়েচন আছে তাৰ প্ৰেচিডেন্সি লাভ কৰিছে G20 আমি যদি অৰ্থনৈতিক দৃষ্টিভংগীয়ে ইয়াৰ ইতিহাসটো চাওঁ দেখিম যে স্পেচিয়েলি আফটাৰ দ্য ছেকেণ্ড ৱৰ্ল্ড ৱাৰ 1939 আৰম্ভ হৈছিল 45 শেষ হৈছিল তোমালোকে সকলোৱে জানা স্পেচিয়েলি চাৰ্চৰফালে কৈছোঁ সেই সময়ত আন্তৰ্জাতিকভাৱে এনে কিছুমান চিন্তা চৰ্চাৰ বিকাশ ঘটিছিল যে বিশেষকৈ তৃতীয় বিশ্বযুদ্ধৰ বিশেষকৈ দ্বিতীয় বিশ্বযুদ্ধৰ সময়ত বা দ্বিতীয় যুদ্ধৰ হিৰোশিমা নাগাছাকি ধ্বংসস্তূপত পৰিণত হোৱাৰ পাছত বিশ্বত যিসকল মহান চিন্তায়নক আছিল সেইসকলে এনে এক মনোভাৱ ব্যক্ত কৰিছিল যে গোটেই পৃথিৱীখন এখন বিশেষ চৰকাৰ দ্বাৰা শাসিত হ'ব লাগে আমি যদি সেই সময়ত চাওঁ দেখিলে আইনষ্টাইন বাৰ্টন ৰাছেল পৰা আৰম্ভ কৰি যিসকল মহান চিন্তাবিদ আছিল চাৰ্চিল আছিল এইসকলে গোটেই পৃথিৱী ধৰি কিছুমান এছ'চিয়েচন হোৱাৰ কাৰণে বিচাৰিছিল যাতে সেই এছ'চিয়েচনৰ অধীনত পৃথিৱীৰ দেশবিলাক একত্ৰিত হয় আৰু একত্ৰিত হৈ গোটেই বিশ্বৰ জনকল্যাণৰ প্ৰতি তেওঁলোকে আগবাঢ়িব পাৰে আৰু এনে পদভূমিত আমি দেখিবলৈ পাইছিলোঁ ৰাজনীতিক ক্ষেত্ৰত অৰ্থনৈতিক ক্ষেত্ৰত বা সামাজিক ক্ষেত্ৰত ৰাজনীতিক ক্ষেত্ৰত দেখিবলৈ ইউনাইটেড নেশ্যন আহিছে আমাৰ ইণ্টাৰনেশ্যনেল মনিটৰি ফাণ্ড আহিছে ইউনেস্কো আহিছে বা হিউমেন গেট আহিছিল এই আন্তৰ্জাতিক এছ'চিয়েচনবিলাক গঠন হৈছিল মুখ্যতঃ আছিল ৱেলফেয়াৰ অফ দ্য ৱৰ্ল্ড পিপুল গোটেই বিশ্বৰ মানুহৰ কল্যাণ বৃদ্ধিৰ কাৰণে আৰু এনে পটভূমিতে পাছলৈ আমি দেখিবলৈ পাইছোঁ যে বিভিন্ন ধৰণৰ সংগঠনবিলাক গোটেই আন্তৰ্জাতিকভাৱে প্ৰতিষ্ঠা লাভ কৰিছিল আৰু এতিয়াও গোটেই বিশ্বৰ উন্নয়নৰ ক্ষেত্ৰত হওক শান্তিৰ ক্ষেত্ৰত হওক বা সহ অৱস্থান বিকাশৰ ক্ষেত্ৰত হওক গুৰুত্বপূৰ্ণ ভূমিকা পালন কৰিছে আমি যদি চাওঁ দেখিম যে আমাৰ 1900 ছাত্ৰ ছাত্ৰীসকলে জানে কাষ্টম ইউনিয়ন কাষ্টম ইউনিয়নৰ প্ৰয়োজন আছে তোমালোকে থলুৱাভাৱে জানা আমাৰ যিখন চাৰ্ক কাণ্ট্ৰি দেশবিলাক আছে তেনেকৈ G7 আছে G20 আছে যেনেকৈ ৱৰ্ল্ড লেবাৰ অৰ্গেনাইজেশ্যন আছে ৱৰ্ল্ড বেংক আছে ৱৰ্ল্ড ট্ৰেড অৰ্গেনাইজেশ্যন আছে এইবিলাকে গোটেই বিশ্বজুৰি কাম বন কৰি আছে আৰু মুখ্যটো হৈছে পৃথিৱীখনৰ জনকল্যাণটো বৃদ্ধি কৰা সংক্ষেপত ক'বলৈ গ'লে এতিয়া আমি যদি চাওঁ এই G20 যিখন দেশ আছে এই দেশকেইখনৰ যিটো পৰিসৰ গোটেই বিশ্বজুৰি প্ৰায় 800 জনসংখ্যামান আছে 800 কোটি জনসংখ্যা আছে আৰু ইয়াত 2/3 ৱৰ্ল্ড পপুলেশ্যন আৰ ৰিপ্ৰেজেণ্টেড বাই G20 কাণ্ট্ৰিজ এই G20 যি গ্ৰুপ অৰ্গেনাইজেশ্যন আছে এই দেশবিলাকে পৃথিৱীৰ প্ৰায় 2/3 পপুলেশ্যনটো ৰিপ্ৰেজেণ্ট কৰি আছে আৰু গোটেই বিশ্বৰ যিটো GDP প্ৰায় 90% এই দেশবিলাকে কভাৰ কৰি আছে আৰু ৱৰ্ল্ড ট্ৰেডৰ ক্ষেত্ৰত প্ৰায় 80% ৱৰ্ল্ড ট্ৰেড আৰ ডমিনেটেড বাই G20 কাণ্ট্ৰিজ গোটেই বিশ্বৰ 90% GDP বিশ্বৰ 8% প্ৰায় আমাৰ ট্ৰেড আৰু 2/3 পপুলেশ্যন এই দেশকেইখনে কভাৰ কৰি আছে এনে পটভূমিত এই দেশবিলাকৰ মাজত যিটো সহযোগিতা অৰ্থনৈতিক ক্ষেত্ৰত হওক ৰাজনৈতিক ক্ষেত্ৰত হওক বা সামাজিক ক্ষেত্ৰত হওক সহযোগিতাই বিশ্বখনৰ পৰিৱৰ্তনৰ ক্ষেত্ৰত গুৰুত্বপূৰ্ণ প্ৰভাৱ পেলাব আৰু আমি দেখোঁ যে গ্ৰেট সৃষ্টি হৈছিল 47-49-19 আৰু 1995ত গ্ৰেটটো এটা ৰূপান্তৰ কৰিছিল ৱৰ্ল্ড ট্ৰেড অৰ্গেনাইজেশ্যন হিচাপে আৰু এতিয়া ৱৰ্ল্ড ট্ৰেড অৰ্গেনাইজেশ্যন গোটেই বিশ্ব বাণিজ্য নিয়ন্ত্ৰণৰ ক্ষেত্ৰত গুৰুত্বপূৰ্ণ প্ৰভাৱ পেলাই আহিছে আৰু তাত গুৰুত্বপূৰ্ণ কথাটো হৈছে যে ইয়াৰ যিকেইখন কাণ্ট্ৰি গ্ৰুপত আছে এক্সপেক্ট যেমন আমেৰিকা আছে ইংলেণ্ড আছে পুঁজিবাদী দেশ কেইখন আছে আৰু এই পুঁজিবাদী দেশবিলাকে কি কৈছে বাণিজ্যৰ ক্ষেত্ৰত গুৰুত্বপূৰ্ণ প্ৰভাৱ পেলাইছে উদাহৰণ হিচাপে ইউনাইটেড নেশ্যন বা কানাডা এই যিবিলাক দেশ আছে এই দেশবিলাকৰ তোমালোকে যোনটো অৰ্থনৈতিক ভেটি বহুত শক্তিশালী দেয়াৰ ইকনমি কেনট কম্পেয়াৰ ইন ইণ্ডিয়া ইকনমি অৰ্থাৎ তেওঁলোকৰ অৰ্থনৈতিক ভাৰতৰ অৰ্থ আমি মিলাব নোৱাৰোঁ কাৰণ তেওঁলোকে বহুত উন্নত পৰ্যায়ত আছে আমেৰিকা যুক্তৰাষ্ট্ৰ লিডিং ইণ্টাৰনেশ্যনেল ট্ৰেড বুলি কোৱা হয় পৃথিৱীৰ ভিতৰত আটাইতকৈ আন্তৰ্জাতিক বাণিজ্যভাৱে সম্পূৰ্ণ হৈ আছে আমেৰিকাৰ বাণিজ্য সম্পূৰ্ণ হৈ আছে গতিকে সৰু সুৰা দেশবিলাকেও আন্তৰ্জাতিকভাৱে আগবাঢ়িব গ'লে এই দেশবিলাকৰ মাজত এটা বা এই দেশবিলাকৰ লগত সহযোগিতা কৰিবই লাগিব কাৰণ ইয়াত বিশ্বায়ন গ্ৰহণ কৰা হৈছে বা ইশান গ্ৰহণ কৰা হৈছে
প্ৰাইভেটাইজেশ্যনৰ গুৰুত্ব দিয়া আছে, লিবাৰেশ্যনৰ গুৰুত্ব দিয়া হৈছে। আৰু কম্পেটিটিভ কষ্ট থিয়ৰী কৰি আজিকালি প্ৰায়বিলাক দেশে নিজৰ দ্ৰব্যটো নিজে উৎপাদন কৰাৰ প্ৰয়োজনীয়টো অত্যাধিক খৰচ কৰে, বিদেশৰ পৰা আমদানি কৰে, যিটো আমাৰ ৰিকাৰ্ডৰ কম্পেটিটিভ কষ্ট থিয়ৰী আছে। এতিয়া উদাহৰণস্বৰূপে জি ছেভেন এটা গ্লোবেল অৰ্গেনাইজেশ্যন আছে, তাতো আমেৰিকা আছে, ইংলেণ্ড আছে। জি ছেভেনবিলাকক কোৱা হয় মাডাৰ অফ দ্য মাল্টিনেশ্যনেল কৰ্পৰেশ্যন। আমি জানো আজিৰ তাৰিখত মাল্টিনেশ্যনেল কৰ্পৰেশ্যনবিলাক পৃথিৱী ধৰি গোটেই চানি ধৰিছে, বহুৰাষ্ট্ৰীয় কোম্পানীবিলাক। সেই বহুৰাষ্ট্ৰীয় কোম্পানীবিলাকৰ মানুহে কান্দি কোৱা হৈছে জি ছেভেন কান্দিবিলাকক কোৱা হৈছে। কাৰণ পৃথিৱীত যিমান মাল্টিনেশ্যনেল কোম্পানী আছে, বেছিভাগ কোম্পানীৰ হেডকোৱাৰ্টাৰ সেই জি ছেভেন কান্দিত প্ৰতিষ্ঠা হৈ আছে।